চাগৰম বন্ধুসকল, আজি মই এবিধ আলোচনা কৰিম এডাল ফেটি সাপৰ উদ্ধাৰ অভিযানৰ বিষয়ে। ভিডিঅ'টো আৰম্ভৰ আগমতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব। 9 নৱেম্বৰ 2007 চন শুক্ৰবাৰ, পোহৰ উৎসৱ, দীপাৱলী। দিনৰ পৰাই ফটকা, বোমা আদিৰ শব্দই চৌপাশ গুমগুমাই উঠিছিল। ওচৰৰ মেটনী ৰঙাজান বাগানত চিনেমা শ্ব, বাগানীয়াসকলৰ মুখত হাঁহি হিতক নেওচি মনৰ ভালপোৱাক অপেক্ষা কৰিব সিহঁতে নিবিচাৰে। আমাৰ কাৰ্যালয়ত কেজুৱেল হিচাপে কাম কৰা জিতেন সুজিতে বাপুহঁতেও মনে মনে ঘূণা কথা কৰিছে। বুধকুৰু ছাৰে শুই গ'লে ৰাতিয়ে ৰঙাজানত চিনেমা চাই আহি শুই তাকি মই সি বহুতে আকৌ এই উৎসৱত যোৱাকালি সৰ্বশান্ত হোৱাত দেখিবলৈ পোৱা যায়। সন্ধিয়া গীতমিতীয়া আন্ধাৰ আঁতৰাই মাটিৰ চাকিয়ে পোহৰ বিলাই দীপাৱলী। ঘৰে ঘৰে নতুন বা চাকিৰে দীপাৱলী পোহৰ বিলাই তুলসী তাপনৰ ভাৱে ভা দেৱীৰ সন্মুখত বন্তি এগছি জ্বলাই মনৰ বন্ধা পূৰণভাৱে প্ৰাৰ্থনা কৰে। ৰাতি নিৰ্জনতা ভাঙি দেৱাৱলীৰ বোমা ফটকা ফুলঝাৰি বহু ৰঙীন ৰকেট বোমাৰ শব্দই কাণৰ পৰ্দাত ভালকৈ ক্ৰিয়া কৰে। সেইদিনা মোৰ লগত ল'ৰাটো আৰু সৰু ছোৱালীজনীও আছিল। সিহঁতে প্ৰায় স্কুল কলেজ বন্ধত মোৰ লগতে থাকি পঢ়া শুনা কৰিছিল। সিহঁতৰ মনৰ স্ফূৰ্তিৰভাৱে সেইদিনা ফটকা ফুলঝাৰি লগতে বা গধূলি এসাঁজ জুতিৰ আহাৰৰভাৱে বজাৰ কৰি আনিছিল। সিহঁতকো কাহ কহৰা চাৰিআলিৰ দেৱালীৰ ধামাকা দেখুৱাই আনিছিল। পূজা বিহুত ঘৰলৈ যাবলৈ মনটো যায় যদিও বা কৰ্মসূত্ৰে যাব পৰা নহৈছিল, কাৰণ মোৰ দৰে বহুজনে অৰণ্যৰ ভিতৰত মা পহৰাৰ সৈতে মিতিৰালি পাতি পূজা বিহু ত্যাগ কৰি আহিছিল। সেই দিনটোৰ অকণমান সময় সকলোৰে ঘৰৰ অনা সদস্যসমূহৰ কথা মনত পৰে। দিনটো পাৰ হোৱাৰ লগে লগে পুনৰ কৰ্মৰ প্ৰতি মনোনিৱেশ কৰে। ৰাতি 2টামান বজালৈকে একেৰাহে বোমা ফটকাৰ শব্দই বাজি আছিল। ইফালে আমাৰ বনকৰ্মীসকল অবিৰতভাৱে অৰণ্য পহৰা কাৰ্যত ব্যস্ত আছিল। যিহেতু ফটকাৰ শব্দৰ আলম লৈ চিকাৰীসকলে পূজা বিহু উৎসৱ আদিত বনাঞ্চলত সোমাবলৈ সুবিধা লয়। যি নহওক, মই 9 নৱেম্বৰ অৰ্থাৎ দেৱাৱলীৰ দিনৰ ভাগত এটা ফেটি সাপৰ উদ্ধাৰ কাৰ্যত সৈতে বা জড়িত বা হৈছিলোঁ। ফেটি সাপক সাপৰ ৰজা বুলি জনা যায়। ই দেখিবলৈ বৰ আকৰ্ষণীয়, ভিন্ন ৰঙৰ ৰসন বৃত্ত, অতি তীব্ৰ ভেগে আগবাঢ়ি ভেং নিঘনি আদি বক্ষণ কৰা কেতিয়াবা দেখিবলৈ পোৱা যায়। বৰ সুন্দৰভাৱে বা চুচৰি বা যোৱা ধৰণ আৰু গাটো চপোৱা মেলোৱাৰ আধৰ মানে খাই ধাই ফেটি সাপক আন জীৱৰ বক্ষণ ৰূপে বিশেষ স্থান দিছে। অতি বিষাক্ত এইবিধ সাপ ভাৰতৰ হাবি বননি, মৰুভূমি, পাহাৰ ভৈয়ামত প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা কৰাত বিশেষভাৱে সহায়ক হৈছে। অন্য প্ৰজাতিৰ সাপৰ দৰে ইয়াক সহজে পোৱা নাযায় বা সকলোতে ই বাস নকৰে। কদাচিত হাবি তলিত ইয়াক দেখা পোৱা যায়। পানীটো ইমান এটা পৰি নাথাকে। শুকান গছৰ মানে তুৰাং তুৰুংঘাট, শিলৰ গুহা আদিত ই বাস কৰে। প্ৰকৃতিবিদৰ তথা মতে পৃথিৱীত প্ৰায় 2000 প্ৰজাতিৰ সাপ আছে। ইয়াৰে কিছু সাপৰ পৰা ধৰি 6 মিটাৰ দীঘল অজগৰলৈকে প্ৰায় মানে 10 শতকৈও অধিক সাপৰ প্ৰজাতি ভাৰতবৰ্ষত পোৱা যায়। এই সকলোবোৰে বিষাক্ত নহয় বা দৃশ্যবিধ প্ৰজাতিৰ সাপৰ মাত্ৰ গছবিধ মানুহে বিষাক্ত সাপ আছে। কেইবিধমান বিষাক্ত সাপৰ কথা তলত আলোচনা কৰা হৈছে। ভাৰতীয় বা ফেটি সাপ, বা চকৰি ফেটি সাপ, মিহি বাকলিৰ সাপ, চকুৰ কলা প্ৰায় 1 মিটাৰ দীঘল। এইবিধ সাপৰ
মানে ঘাৰ ৰং ক'লা নাইবা ঘাৰ মুখাৰ পৰা বগা হালধীয়ালৈকে বেলেগ বেলেগ হয়। ডিঙিৰ ওচৰ মানে বহল ঘাৰ পাতিৰ সৈতে ঘাৰ তলফালটো সাধাৰণতে বগা নাইবা হালধীয়া। চকুৰি ফেটিৰ সংখ্যা ভাৰতত তথা তিনিবিধ ফেটি সাপতকৈ বেছি আৰু বিষাক্ত। এইবিধ সাপে পোক পৰুৱা জেটি পাত ফেং বা বেকলি চৰাই এন্ধুৰ আৰু সৰু সাপ ধৰি খায়। দ্বিতীয়টো হৈছে নাগ সাপ। এইবিধ সাপৰ বিষ অতি বিষাক্ত। সাধাৰণতে এইবিধ সাপ 1 মিটাৰ দীঘল আৰু ই 1.75 মিটাৰ পৰ্যন্ত দীঘল হ'ব পাৰে। নগাসাপ মিহি চিকমিকীয়া নীল নীলা বৰণীয়া ক'লা, মূৰটো ঘূৰণীয়া আৰু ডিঙিৰ পৰা কিছু পৃথক। বলিয়া মাটি উই হাফলুং বা নিগনি এন্দুৰ ঘাট আৰু ইটা শিলৰ মাজত থাকে। ঘৰ নম্বৰটো হৈছে গোৱালা সাপ। এইবিধ সাপৰ বিষ অতি বিষাক্ত। অৱশ্যে ই বা কাচিতহে কামোৰে। মজলীয়া আকাৰৰ পৰা ডাঙৰলৈকে মিহি চিকমিকীয়া বাকলি, পিঠিত উজ্জ্বল হালধীয়া আৰু ক'লা ৰঙৰ পটি থাকে। ই 1.5 মিটাৰৰ পৰা 2.25 মিটাৰ পৰ্যন্ত দীঘল হয়। পানীৰ ওচৰত বা শুই হাফলো আৰু এন্দুৰৰ গাঁতত গোৱালা সাপ থাকে। এন্দুৰ নিগনি আৰু পানী সহজে পাবৰ বাবে এইবিধ সাপ প্ৰায় গাঁৱৰ ওচৰত থাকে। গোপনে থাকিবলৈ ভাল পোৱা এইবিধ সাপ কেৱল ৰাতিহে ওলায়। ঘৰ নম্বৰটো হৈছে বাঁহ গছৰ পিট বাইপাৰ। সৰু বাকলিবোৰ কিছু কহটা ওচৰৰ ফালে সেউজীয়া ৰঙৰ, মুখটো বহল আৰু তিনিচুকীয়া তিনিকোণীয়া ডিঙিটো ক্ষীণ। জানজুৰিৰ কাষৰীয়া দাঁত বনাঞ্চল বাঁহ গছৰ আৰু আন আন হাবিৰ গছৰ ঢাল পাতত থাকে। এইবিধ ধীৰ গতিৰ সাপ। যিবোৰ অতি ৰাতি সক্ৰিয় হৈ ঘূৰি ফুৰে সিহঁতে শত্ৰুৰ পৰা নিজকে বচাবলৈ পৰিৱেশৰ লগতে মিলিজুলি থাকে। সোঙৰ নম্বৰটো হৈছে ৰাছেলছ বাইপাৰ। ৰাছেলৰ বাইপাৰ সাধাৰণতে 1.58 মিটাৰ পৰ্যন্ত দীঘল হ'ব হয়। গাটোৰ কহটা গাছ কটা সাপ আৰু চকুৰ মণি হালধীয়া আৰু শিকলিৰ দৰে। গোলাকাৰ ঢাকবোৰ ঘাঁ ৰঙৰ, ঝাৰ দাঁতবোৰ বগা আৰু ক'লা ৰঙৰ। পাহাৰীয়া ঘাঁ অঞ্চলত মুকলি ঠাইত আৰু সমতলৰ কেটি পথাৰৰ কাষত থকা জোপোহা জংঘলত থাকে। অতি গৰমত শুই হাফলো আৰু এন্দুৰৰ ঘাটত থাকে। দেখাত লেদেপা এলেহুৱা যেন লাগিলেও বিপদৰ সন্মুখীন হ'লে বিজুলীৰ সঞ্চাৰে যাব পাৰে। অন্য বিষাক্ত সাপৰ দৰে ইও অতি বিষাক্ত। ইয়াৰ ছালখন এন্ধুৰ বা সুন্দৰভাৱে ইয়াক হত্যা কৰাত এই জাতিটোৰ সংখ্যা কমি গৈছে। দ্বিতীয়তে হৈছে প্ৰথম ছ নম্বৰটো হ'ল বা চগা পাতল প্ৰবাল সাপ। পাতল গা হেতা মুগা ৰঙৰ, মাজে মাজে পাতল ঢাকযুক্ত, মূৰটো বোটা আৰু ডিঙিৰ সমান বহল। বাকলিবোৰ মিহি আৰু চিকমিকীয়া। 25-35 চেণ্টিমিটাৰ দীঘল এইবিধ সাপে অন্য সাপে কোৱাৰ দৰে নিগনি বেকলি আৰু সৰু সৰু মাছ কোৱাৰ দৰে খায়। যদিও সিহঁতে কেঁচু সাপো বক্ষণ কৰে। প্ৰধানকৈ নিশাচৰ শীতল মাহত, কেতিয়াবা খুব ৰাতিপুৱা ইয়াক সক্ৰিয় হোৱাত দেখা যায়। ই বালিয়া মাটিত সহজে ঘাত কান্দিব পাৰে আৰু কেৱল মূৰটো উলিয়াই লৰচৰ নকৰাকৈ থাকিব পাৰে। দ্বিতীয় ছয় নম্বৰটো হৈছে ৰজা ফেটি। উত্তৰ পাহাৰৰ গণ হাবিত থাকে। অসমতো এবিধ সাপ দেখা পোৱা যায়। 3-5 মিটাৰ পৰ্যন্ত এই সাপ দীঘল হয়। মতা সাপতকৈ মাহেকী সাপ চুটি হয়। দ্বিতীয়টো হৈছে বৰকাৰ্য নম্বৰটো হৈছে কৰতৰ বাকলিৰ বাইপাৰ। সমতলৰ শুকান বালিয়া নাইভা শিলাময় ভূভাগত এবিধ সাপ থাকে। সৰু বাকলি বেছিকৈ কাঁচ কটা চেপেটা আৰু কটকা ডিঙিতকৈ মূৰটো বহল। ৰং হেতা মূৰৰ ওচৰত থকা পূৰণ বা চিহ্নটো স্পষ্ট। এটা বাকৰাজ সাপৰ সৰ্বাধিক
দৈৰ্ঘ্য 80 চেণ্টিমিটাৰ। কহটা বাকলি ডাঙৰৰ বা চকুৰ সাপ ডিঙিতকৈ মূৰটো ডাঙৰ আৰু ঘাঁ শকত। বাকলিবোৰ অতি কহটা, ঘাঁ ৰং মটীয়া, ধোঁৱা বৰণীয়া নাইবা বালিয়া। পিঠিৰ ফালে ঘাঁৰ ৰঙৰ আকোৱা পলোৱা আঁচ থাকে আৰু হাতীৰ দৰে দাগ থাকে। সাঁকুৰা নাকৰ সামুদ্ৰিক সাপ। সাঁকুৰা নাকৰ সামুদ্ৰিক সাপ এবিধ বেজ সৰু শতাধিক সাপ আৰু নাকটো চাৰিকোণীয়া আৰু ওচৰ আউটৰ আগটো তল উটিৰ দৰেহি। ভাৰতীয় ফেটিহাপ। এবিধ ফেটিহাপৰ সমগ্ৰ ভাৰতবাহীতে পোৱা যায় আৰু সিহঁতে একৰ পৰা ডেৰ মিটাৰ পৰ্যন্ত দীঘল হয়। ভাৰতীয় ফেটিহাপ সাধাৰণতে জেকা ঠাইত বেছিকৈ থাকে। দ্বিতীয়তে হৈছে, ইমান সময়ে আপোনালোকৰ আপোনা খবৰ যততে অসমীয়া পশ্চিম কাকতৰ পৰা সংগ্ৰহ কৰা ভাৰতৰ বিভক্ত সপৰসমূহ বৰ্ণনা আগবঢ়ালোঁ। এতিয়া মোৰ ন নৱেম্বৰ গঠনলৈকে আহোঁ। কহৰা চাৰিআলিৰ পৰা প্ৰায় 3 বা 4 কিলোমিটাৰ আঁতৰৰ পূব দিশত চেপেনাকোৱা গ্ৰামাঞ্চল উপস্থিত, য'ত বিভিন্ন সম্প্ৰদায়ৰ মানুহৰ সমন্বয়ৰ বাসস্থলী। দেৱালীৰ উলাহ মালাৰে সকলোৰে মন চঞ্চল হৈ আছিল। ভিন্ন সুস্বাদু আহাৰৰ পৰিকল্পনা মনত ভিন্নজনে পুহি ৰাখিছিল। গৃহিণীয়ে ঘৰ দুৱাৰ চাফ চিকুণ কৰি পাকঘৰ গোৱাৰ পানীৰে মচি দিনটোৰ কামৰ পৰা আজৰি হ'ব বিচাৰিছিল। সকলোৰে এক প্ৰফুল্ল মনৰ আগমন ঘটিছিল যে 2-1 দিনৰ পৰাই ফটকাৰ 8 বাজিৰ খেলা খেলিছিল। ময়ো পুৱা উঠি চাহ খাপ খাই চকী এখনত বহি আছিলোঁ। সৰু ল'ৰাটো আৰু ছোৱালীজনীৰ পঢ়া শুনাৰ উমান লৈছিলোঁ, লগতে দিনটোৰ পৰিকল্পনা যোগাইছিলোঁ। ঘাঁ পা ধুই বিভাগীয় পোচাকবোৰ পৰিধান কৰি অফিচৰ পিনে আগবাঢ়িছিলোঁ। কাৰ্যালয়ত থকা ৱাৰলেছৰ বনকৰ্মী প্ৰকাশ নাৰায়ণৰ পৰা অৱধাৰণাৰ ভিতৰত মানে কভাৰ কিছু জানি বিচাৰিছিলোঁ। কাৰ্যালয়ৰ মোৰ আসন নৌ পাওঁতে চোলাৰ ওপৰ পকেটত বাজি উঠিছিল মোবাইলটো। লগে লগে কাষৰ পৰ্ধাত লাগি ধৰিলে এক উৎকণ্ঠাৰ পৰিৱেশ। লগে লগে পাণবাতিত থকা জনবনাঞ্চল সংস্থাপনা কেন্দ্ৰৰ অধিকৰ্তাত খবৰ দিলে। সেই মৰ্মে তেওঁলোকে আহিল। তেওঁলোকৰ আছিল পশু চিকিৎসক, যিবোৰক আহমেদৰ সংস্থাৰ বিকাশ আৰু ধৰণী শইকীয়া আৰু সদস্য সন্তাৰ সদস্য উপস্থিত। আৰু সেই প্ৰকৃতি প্ৰেমীসকলৰ সদস্যৰ মোক ফোন লাগে আৰু খবৰ দিলে পুৱা 7:00 বজাত। মই গৈ পোৱাৰ আগমুহূৰ্তত তেখেতসকলে প্ৰায় 20-30 মিনিট জুৰি চাঙৰ পৰা হাফডাল মাটিলৈ নমাইছিলে আৰু ফনামেলি হাপে কেদিৰ আহিব নোৱাৰাকৈ ফিৰোজ আহমেদ এডাল লাঠিৰে হাফডাল হেঁচা মাৰি ধৰি আছিল। প্ৰায় 3 মিটাৰ দৈৰ্ঘ্যৰ হাফডাল ধৰোঁতে ডেৰ ঘণ্টা সময়ৰ প্ৰয়োজন হৈছিল। ফিৰোজ আহমেদ আৰু দৰণী শইকীয়াৰ প্ৰচেষ্টাত হাফডালক পিন্ধাৰত কৰা হ'ল আৰু তেওঁলোকে হাফডাল গৈ বৰকণীয়া মানে বৰুণ ৰিকা বনাঞ্চলত এৰি দিছিল। মই হাফটো বা বহুকেইটা দৃশ্য কেমেৰাবদ্ধ কৰিলোঁ। ইমান দীঘল ফিটি হাফ খুব কম দেখা গৈছিল। থেংক ইউ ৱাচিং মাই ভিডিঅ'। থেংক ইউ ৱাচিং মাই।